নকচাৰি টাটাছোৱে আসলে অভিযান আৰম্ভ কৰিছে আজিৰ পৰা যেতিয়া জি সমূহ ইয়াত ব্যৱসায় প্ৰতিষ্ঠান আছে ব্যৱসায় প্ৰতিষ্ঠানৰ জি সমূহ সাইনবোৰ্ড আছে সাইনবোৰ্ড সমূহ অসমীয়া ভাষাত হ'ব লাগিব আসলে বাধ্যতামূলক কৰিছে টাটাছোৱে ইয়া জি সমূহ নকচাৰি জি সমূহ ব্যৱসায় প্ৰতিষ্ঠান আছে আৰু তেওঁলোকে সজাগতাৰ কাৰণে এনেদৰে প্ৰতিখন ব্যৱসায় প্ৰতিষ্ঠানলৈ গৈ তেওঁলোকে অনুৰোধ কৰিছে যাতে তেওঁলোকে এই সাইনবোৰ্ড সমূহ সম্পূৰ্ণৰূপে অসমীয়া ভাষাত থলুৱা ভাষাত যাতে তেওঁলোকে উপলব্ধ কৰে বা লিখি দিয়ে বা যিসকলে সৰুকৈ অসমীয়া ভাষাটো লিখি ডাঙৰকৈ যিসকলে ইংৰাজী ভাষাত চাইনবোৰ্ড লগাইছে সেইসকলক অনুৰোধ কৰিছে যাতে তেওঁলোকে ডাঙৰকৈ মানুহে দেখাকৈ যাতে অসমীয়া ভাষাটো থাকে এনেকৈ এনেধৰণে তেওঁলোকে আজি সচেতনতা আৰম্ভ কৰিছে মই আটাইছোঁ নেতৃত্ব আছে তেওঁলোকৰ লগত কথা পাৰিম আচলতে এই গোটেই যিটো ব্যৱস্থাটো আছে তোমালোকে যিটো আজি সজাগতা কৰিছা যে প্ৰতিখন ব্যৱসায় প্ৰতিষ্ঠান কিন্তু অসমীয়া হ'ব লাগিব চাইনবোৰ্ড অসমীয়া হ'ব লাগিব কি ক'বা হয় প্ৰথমতে আমি আজি সদৌ টাইম ছাত্ৰ সন্থাই অসমৰ যিটো বৰ্তমানৰ পৰিস্থিতি অসমীয়া জাতিৰ ৰক্ষা ভাষা ৰক্ষাৰ বাবে নিৰৱিচ্ছিন্নভাৱে মান মাতি আহিছে কেন্দ্ৰীয়ভাৱে বিভিন্ন পদক্ষেপ লৈছে আমি সেইকাৰণে এখন সংবাদ মেল দিছিলোঁ সময়ে আমি নকচাৰি এখানে এটাই আমি আহ্বান জনাইছিলোঁ যে আপোনালোকে নিজৰ ব্যৱসায় প্ৰতিষ্ঠানৰ যি সংকেত ফলক আছে চাইনবোৰ্ড হিচাপে অসমীয়া ভাষাত বাধ্যতামূলকভাৱে লিপিবদ্ধ কৰিব লাগিব আৰু উদাহৰণস্বৰূপে আপোনালোকে দেখিবলৈ পাব এই ওপৰতে আচলতে যি অসমীয়া ভাষাৰ প্ৰতি যি তেওঁলোকৰ অশ্ৰদ্ধা ভাৱ কেইটামান সৰু সৰু মেগনিফাইং গ্লাছ থকা দেখিলেও আছে দেখি নাপায় গতিকে সেইকাৰণে আমি পুনৰবাৰ অনুৰোধ জনাইছোঁ নকচাৰি সময় ব্যৱসায় প্ৰতিষ্ঠান সত্ৰ অধিকাৰীক আমি এটাই অনুৰোধ জনাইছোঁ যে আপোনালোকৰ কেৱল ব্যক্তিগত মুনাফা লাভেই আপোনালোকৰ একমাত্ৰ লক্ষ্য উদ্দেশ্য হ'ব নালাগে ভাষাৰ প্ৰতি আপোনালোকৰ শ্ৰদ্ধা থাকিব লাগিব জাতিৰ প্ৰতি দায়বদ্ধতা থাকিব লাগিব সেইকাৰণে অহা পাঁচ দিনৰ ভিতৰত সোম দেওবাৰৰ ভিতৰত আপোনালোকে নিজৰ যিসমূহ সংকেত ফলক আছে চাইনবোৰ্ড আছে অসমীয়া ভাষাত বাধ্যতামূলকভাৱে লিপিবদ্ধ কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব নিশ্চয় এনেদৰে তেওঁলোকে পাঁচ দিন সময় দিছে ব্যৱসায়িক প্ৰতিষ্ঠানসকলে মই ব্যৱসায়ী আছে লোকৰ পৰা মতামত ল'বলৈ চেষ্টা কৰিম কি ক'ব অসমীয়া ভাষাত চাইনবোৰ্ড লগাবলৈ কৈছে ইয়াত দেখালৈ কৈছে আপুনি অসমীয়া ভাষাটো সৰুকৈ লিখিছে কিন্তু ইংৰাজী ভাষাত ডাঙৰ ডাঙৰকৈ আছে এতিয়া কি আপুনি এওঁলোকৰ কথাখিনি মানি চলিব মানিম নিশ্চয় নিশ্চয় মানিম আৰু এইটো আমাৰ নিজৰ সমাজৰ কাৰণে হেৰি আৰু আমাৰ সমাজৰ উন্নয়ন মানে আমাৰ উন্নয়ন আজি আমি সদায় এইটো ক্ষেত্ৰত সহযোগ দি গৈ আছোঁ আৰু ভৱিষ্যতেও দিম এনেদৰে আচলতে এই ব্যৱসায়ীসকলেও কিন্তু সহায় দিছে যিসকল জাতীয় সংগঠন আটাছোৰ যিটো আহ্বান নকচাৰি ব্যৱসায়ীসকলক যিটো আহ্বান জনাইছে তাৰ প্ৰতি এই ব্যৱসায়ীসকলে সহায় দিছে আৰু তেওঁলোকে পাঁচদিনৰ ভিতৰতে এই চাইনবোৰ্ডসমূহ বা সাংঘাতিক এই ফলকসমূহ তেওঁলোকে অসমীয়া ভাষাত কৰিব বুলি জানিব দিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ